এভরিওয়ান ওয়েলকাম আপোনালোকৰ প্ৰিয় চেনেল ভাৰ্গৱ জাৰ্নি আৰু মই আছো বৰ্তমান গুৱাহাটী ইউনিভাৰ্চিটিত যিহেতু এটা ইউনিভাৰ্চিটিৰ ইলেকশ্যনৰ সময় মই ইউনিভাৰ্চিটি অহা দুদিন হ'ল আৰু তেতিয়াৰ পৰা মই আমাৰ হোষ্টেলতে আছোঁ যোনখন হোষ্টেলত মই আছিলোঁ মোৰ দ্বিতীয়খন ঘৰ মোৰ প্ৰিয় হোষ্টেল RCC1 মাধৱ বেজবৰুৱা 1নং দুমলীয়া ছাত্ৰাবাস বাকী আমাৰ হোষ্টেলৰ পৰা 3জন প্ৰাৰ্থী উঠিছে এইবাৰ ইলেকশ্যনৰ কাৰণে গতিকে আপোনালোকে চাই থাকক মই এতিয়া আপোনালোকক দেখুৱাওঁ যে ইউনিভাৰ্চিটিৰ কেম্পাছৰ পৰিৱেশ কেনেকুৱা কিমান জুই হৈ আছে গতিকে বলক একেলগে যাওঁ একেলগে ইউনিভাৰ্চিটিৰ পৰিৱেশ চাওঁ এইখনেই হৈছে গুৱাহাটী ইউনিভাৰ্চিটিৰ মেইন গেট আৰু আপোনালোকে দেখা পাইছে যে চাৰিওফালে প্ৰাৰ্থীসকলৰ নামৰ বেনাৰে আৱৰি আছে আৰু ছাপৰ্টাৰখিনিও এপ্ৰ'চ কৰি আছে সকলোকে বাকী এই যে বেনাৰবোৰ দেখিছে এয়া অকল 5খন 6খন নহয় এয়া বহুত বেছি বনোৱা হয় আৰু গোটেই ইউনিভাৰ্চিটিখনতে লগোৱা হয় হোষ্টেলৰবোৰে কেম্পেইনিং কৰি আহি ৰাতি 2টামান বজাত সোমায় তাৰ পিছৰ পৰাই বেনাৰ লগোৱা কাৰ্য আৰম্ভ হয় আপোনালোকে আৰু এটা বস্তু লক্ষ্য কৰিব যে গুৱাহাটী ইউনিভাৰ্চিটিৰ ইলেকশ্যন বুলি ক'লে বহুত মিডিয়া ভৰ্তি হৈ থাকে কাৰণ গোটেই অসমখনৰে গুৱাহাটী ইউনিভাৰ্চিটিৰ ইলেকশ্যনটোৰ ওপৰত নজৰ থাকে গুৱাহাটী ইউনিভাৰ্চিটিৰ ইলেকশ্যন সৰু সুৰা ইলেকশ্যন নহয় এই ইলেকশ্যনত প্ৰত্যেকটো হোষ্টেল আৰু দল সংগঠনে বহুত টকা খৰচ কৰিবলগীয়া হয় নমিনেশ্যন দিয়াৰ পিছত কেম্পেইনিঙৰ কাৰণে যি 4-5 দিন সময় পোৱা যায় তাৰ মাজতেই হোষ্টেলবোৰে গান কবিতা ভিডিঅ' ডাঙৰ ডাঙৰ পোষ্টাৰ আৰ্ট আদি সকলোখিনি ৰেডি কৰিবলগীয়া হয় আৰু হোষ্টেলবোৰত খানা লগতে সাংস্কৃতিক সন্ধিয়া আদি সকলো আয়োজন কৰা হয় এই ইলেকশ্যনৰ কেইদিন হোষ্টেলাৰবোৰৰ বহুত কষ্ট হয় তেওঁলোকে ভালকৈ শুবলৈ নাপায় লগতে গোটেই দিনটো কষ্ট কৰিবলগীয়া হয় ৰাতি 2টামান বজালৈকে কেম্পেইনিং আকৌ ৰাতিপুৱা সোনকালে উঠি আকৌ কেম্পেইনিং গতিকে এইদৰেই গোটেই দিনযোৰা প্ৰচেষ্টা চলি থকা হয় এইখিনিতে মই মোৰ পুৰণা ভিউৱাৰ্ছখিনিক এটা কথা ক'ব বিচাৰিম যে আপোনালোকে বেয়া নাপাব মোৰ কেদাৰনাথ ট্ৰিপটোৰ এপিছ'ড নম্বৰ 4 দিয়া দুদিনমান দেৰি হ'ব যিহেতু মই আজি এই ইলেকশ্যন ভিডিঅ'টো আপলোড কৰিম লগতে মোৰ নিউ ভিউৱাৰ্ছখিনিক মই এটা ইনফৰ্মেশ্যন দিব বিচাৰিম যে মই ৰিচেণ্টলি কেদাৰনাথৰ পৰা আহিছোঁ গতিকে অসমৰ পৰা কেদাৰনাথ কেনেকৈ যাব ক'ত থাকিব কিমান খৰচ হ'ব সকলোবোৰ ইনফৰ্মেশ্যন লগতে মোৰ গোটেই জাৰ্ণিটো মই ভিডিঅ' আকাৰে মোৰ এই চেনেলটোত আপলোড কৰিছোঁ গতিকে আপোনালোকৰ যদি ইন ফিউচাৰ কিবা প্লেনিং আছে কেদাৰনাথ যোৱাৰ তেনেহ'লে ডেফিনেটলি ভিডিঅ'কেইটা চাব মই অলৰেডি 3টা ভিডিঅ' আপলোড কৰিলোঁ আৰু বাকীকেইটাও লাহে লাহে আপলোড কৰিম গতিকে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব মোৰ কেদাৰনাথ যাত্ৰাৰ প্লে'লিষ্টটো মই মোৰ ডেছক্ৰিপশ্যনত দি দিছোঁ গতিকে আপোনালোকে ডেছক্ৰিপশ্যনত গৈ লিংকটো ক্লিক কৰি চাব পাৰে বাৰু এতিয়া আজিৰ ইলেকশ্যন ভিডিঅ'টোলৈ আহোঁ ৰাস্তাৰ দুই কাষে আপোনালোকে এয়া দেখিছে যে এয়া হৈছে হোষ্টেলবোৰৰ সৰু সুৰা কাৰ্যালয় আৰু আমাৰ এই দুজন প্ৰাৰ্থী কাশ্যপ কল্যাণ গগৈ প্ৰেচিডেণ্ট পদত আৰু মঞ্জিল শইকীয়া মাইনৰ গ্ৰুম ছেক্ৰেটেৰী পদত বাকী আমাৰ আৰু এজন প্ৰাৰ্থী আছিলে কালচাৰেল ছেক্ৰেটেৰী পদত অবিনাশ শইকীয়া কিন্তু কিছুমান কাৰণবশতঃ কালচাৰেল ছেক্ৰেটেৰী পোষ্টটোৰ ইলেকশ্যন কিছুদিনৰ বাবে স্থগিত কৰা হৈছিলে আৰু আমাৰ ফ্ৰেণ্ড হোষ্টেলৰ পৰা উঠিছিলে নেহা কটকী ছ'চিয়েল ছাৰ্ভিচ পদত বাকী এইদৰে ভোটিং শেষ হোৱাৰ পিছত 3টা চাৰে 3টামান বজাৰ পৰা হোষ্টেলাৰবোৰে নাচি গান গাই বহুত ফূৰ্তি কৰে আৰু ফাইনেলি আজি এইখিনি সময়ৰ পৰাই হোষ্টেলাৰবোৰৰ যি এসপ্তাহজোৰা কষ্ট আছিলে তাৰ সমাপ্তি ঘটে Thank you.
এইদৰেই কষ্টৰ মাজেৰে নাচি বাগি ফূৰ্তি কৰি ভোটিং ডেৰ অন্ত পৰে। আৰু আপোনালোকে স্কিপ নকৰাকৈ চাই থাকিব, কাৰণ মই এতিয়া দেখুৱাবলৈ গৈ আছোঁ আপোনালোকক ৰিজাল্ট ডে, আৰু এতিয়া লাগিবলৈ গৈ আছে আচল ধামাকা। হেল্ল' এভৰিৱান, আজি আছে 20 অক্টোবৰ 2022 আৰু আজি আছে ৰিজাল্ট ডে। কালি আপোনালোকক ধুনীয়াকৈ দেখুৱালোঁ মই যে গুৱাহাটী ইউনিভাৰ্চিটিৰ ইলেকশ্যন কেনেকুৱা হয়। বাকী এতিয়া পূৰা কাউণ্টিং চলি আছে আৰু শুনামতে আমাৰ হোষ্টেলৰ যোন দুজন প্ৰাৰ্থী দুয়োজনেই ধুনীয়াকৈ আগবাঢ়ি আছে, গতিকে বহুত ভাল লাগিছে। বাকী এতিয়া যাওঁ তালে আৰু আপোনালোককো দেখুৱাম কেনেকৈ কাউণ্টিং হয় কি কথা। ভিতৰত সোমাব নোৱাৰি কিন্তু বাহিৰতো কাউণ্টিং এটা চলি থাকে প্ৰত্যেকখন হোষ্টেলৰ। চ' পৰিৱেশটো দেখুৱাম আপোনালোকক, আৰু যেতিয়া জিকি হয় যেতিয়া জিকে তেতিয়া হোষ্টেলবোৰৰ মানে সাংঘাতিক উৎপাত হয় আৰু বহুত ফূৰ্তি হয়, আৰু সকলোখিনি মই আপোনালোকক দেখুৱাম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ ধুনীয়াকৈ চাই থাকিব, আৰু এনেকুৱা ধৰণেৰে ইউনিভাৰ্চিটিৰ ব্লগ চাই থাকিবলৈ কাৰণে মোৰ চেনেলটো ভাৰ্গৱ জানীৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে আগলৈও চাই থাকিব পাৰি। আৰু দিয়ক, মই এতিয়া আছোঁ আমাৰ হোষ্টেলৰ চাদৰ ওপৰত, এতিয়া যাওঁ তালে য'ত কাউণ্টিং চলি আছে, গতিকে আৰু তাৰ পৰা সকলোখিনি আপোনালোকক দেখুৱাম। টাটা। এইটো হৈছে আমাৰ নিউ একাডেমিক বিল্ডিং, আৰু ইয়াৰ ভিতৰতে কাউণ্টিং চলি থাকে। আৰু বাহিৰত যে দেখিছে এনেকৈয়ে প্ৰত্যেকখন হোষ্টেলে বাহিৰত চকী ডেস্ক পাৰি লৈ পেলাই ভিতৰৰ পৰা অহা কাউণ্টিংখিনি নোট কৰি ৰাখে। আৰু আমাৰ হোষ্টেল এয়া একদম চুকত, ইয়াতো ধুনীয়াকৈ কাউণ্টিং নোট কৰি আছে। ফাইনেলি প্ৰায় 1:30 বজাত ৰিজাল্ট আউট হ'ল। আমাৰ দুইজন প্ৰাৰ্থীয়ে জিকিলে, কাশ্যপ কল্যাণ গগৈ প্ৰেচিডেণ্ট পদত আৰু মঞ্জিল শইকীয়া মাইনগ্ৰাম ছেক্ৰেটেৰী পদত। গতিকে আপোনালোকে চাই থাকক, এতিয়া মই আমাৰ হোষ্টেলৰ লগতে ইউনিভাৰ্চিটিৰ বেলেগ বেলেগ হোষ্টেলৰো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। সকলো হোষ্টেলেই এইদৰেই NAB-ৰ সন্মুখত ঢোল কাঁহ বজাই ফূৰ্তি কৰে, তাৰপিছত গোটেই ইউনিভাৰ্চিটিখনত ৰেলি উলিয়াই। গতিকে আপোনালোকে চাই থাকক, মই আপোনালোকক সকলোখিনি দেখুৱাই আছোঁ। এয়া হৈছে আমাৰ হোষ্টেল। জিকাৰ পিছত NAB-ৰ সন্মুখত ফূৰ্তি কৰি এইদৰে ৰাস্তাত নাচি নাচি হোষ্টেলখনলৈ অহা হয়। এয়া এতিয়া আমি ৰেডি হৈছোঁ আমাৰ হোষ্টেল সংটোৰ বাবে। চেলিব্ৰেশ্যন এতিয়াও শেষ নহয়, হোষ্টেলৰ বাহিৰত সন্ধিয়ালৈকে চলে আৰু হোষ্টেলতো গোটেই ৰাতি চলি থাকে।